কবিতাৰ শিৰোনাম টিকলিৰ ভালপোৱাৰ মাজত বিলীন। লেখনি হীৰকজ্যোতি বৰা। পাঠ কৰিছে হীৰকজ্যোতি বৰা। তোমাৰ মৰমবোৰ লাহে লাহে বাস্তৱত পৰিৱৰ্তন হ'ব ধৰিছে। তোমাৰ আৰু মোৰ ভালপোৱাবোৰৰ মাজত লুকাই আছে এক গভীৰ বিশ্বাস। মোৰ হৃদয়ৰ জপনা খুলি বিষাদে ধুই নিয়া মোৰ এই হৃদয়খনত তুমিয়েই সোমাই পৰিলাহি। মাঝৰাতি তুমি যে বগা উৰণিখন টানি আহিছিলা আৰু মোক যে প্ৰশ্ন কৰিছিলা, বিশ্বাসক লৈ ভালপোৱা কি, প্ৰেমৰ অৰ্থ কি? তোমাৰ প্ৰশ্নৰ উত্থাপন হোৱাৰ লগে লগে বিষাক্ত হৈ উঠিছিল মোৰ বুকু। তুমি যে মোক কোৱা, মাই ডিয়াৰ কিউট BF, মই তোমাৰ, তুমি মোৰ। এই কথাষাৰ শুনিয়ে আনন্দত মুতলীয়া হৈ পৰোঁ মই। জনম জনম ভালপোৱাৰ প্ৰতিশ্ৰুতিৰে আমি যে আগুৱাই যাওঁ। বোলে যে কয়, সময়ৰ গতিৰ লগত মানুহৰ মনবোৰলো সলনি হৈ পৰে। ঠিক সেইদৰেই আমাৰ ভালপোৱাৰ এনাজৰীডাল ভালপোৱাৰ গভীৰ সাগৰলৈ বৈ যাব ধৰিলে। এতিয়া হয়তো মোৰ এই ভগ্ন হৃদয়খনত মাথো তুমিয়ে আছা। তুমি যে মোক ভালপোৱাৰ বিভিন্ন নাম দি মাতিছিলা, মই যে মনে মনে খুব ভাল পাইছিলোঁ জানা। কিন্তু ভাল নোপোৱাৰ অভিনয় জুৰি তোমাক দেখুৱাওঁ। মোৰ আজিও ভাবি খুব ভাল লাগে জানা। তুমি যে মোৰ জীৱনলৈ এক পপীয়া তৰাৰ দৰে হৈ আহিছিলা, মোৰ আবেগ অনুভূতিবোৰ নিজৰ কৰি ল'বলৈ। এবাৰ চিঞৰি চিঞৰি ক'ব মন যায়, বহুত ভাল পাওঁ তোমাক, কিন্তু নিসংগতা। সপোনবোৰ বাস্তৱত ৰূপান্তৰিত হোৱাৰ আগতেই আমাৰ ভালপোৱাৰ এনাজৰীডাল ধুমুহাই ছিঙি লৈ গ'ল, নৈৰ সোঁতৰ লগত বিচ্ছিন্ন হৈ গ'ল। এতিয়া হয়তো তোমাৰ ভালপোৱাৰ মানুহজন শ্মশানৰ কোনোবা এটা চুকত পৰি ৰৈ গ'ল।